News Nest. We are unstoppable. লকডাউনৰ সময়ত অসমৰ শিল্পী কলাকুশলীসকলৰ সহায় হোৱাকৈ সহায়ৰ হাত আগবঢ়াবলৈ সকলো অসমবাসীক অনুৰোধ জনাইছে উত্তৰ পূব চলচ্চিত্ৰ আৰু ভিডিঅ' কলাকুশলী সন্থাৰ সম্পাদক শিৱানন্দ বৰুৱাই। আমি সমূহ ৰাইজকে এটা অনুৰোধ কৰিব বিচাৰিছোঁ, কাৰণ আমাৰ যিবিলাক কলাকুশলী শিল্পী বাদ্যযন্ত্ৰী আছে তেওঁলোকৰ এই লকডাউনৰ সময়ত তেওঁলোকৰ একচুৱেলি উপাৰ্জনৰ পথ একো নাইকিয়া হৈ গ'ল। গতিকে তেওঁলোকক আচলতে তেওঁলোকে বেলেগ বৃত্তিও কৰিব নোৱাৰে, কাৰণ এই বৃত্তিটোৰ লগতে জড়িত। কাৰণ আজি যিমান দিন লকডাউন হৈ আছে আৰু ভৱিষ্যতলৈ আৰু কিমান দিন হয় কোনো স্থিৰতা নাই। গতিকে আগন্তুক দিনত তেওঁলোকে আকৌ এই প্ৰফেশ্যনটোৰ কাৰণে ঘূৰি আহিবৰ কাৰণে তেওঁলোকে অন্ততঃ চলি থাকিব পৰাকৈ কিবা এটা আমি সকলো ৰাইজে যদি কিবা এটা সহায় কৰে, আমি তেওঁলোকক সকলো ৰাইজকে এইটোৱে অনুৰোধ কৰিছোঁ, তেওঁলোকে অন্ততঃ 10 টকা আমাৰ একাউণ্টত যদি প্ৰত্যেকজন মানুহে দিয়ে, মিনিমাম 10 টকা, বেছি কিমান দিয়ে সেইটো আমি কোৱা নাই, তেওঁলোকৰ নিজৰ ইচ্ছাৰ ওপৰত ডিপেণ্ড কৰে। গতিকে আমি যদি সেইখিনি পইচা পাওঁ তেওঁলোকক দিব পাৰোঁ, তেওঁলোকে যদি চলিব পাৰে তেতিয়াহ'লে আকৌ তেওঁলোকে এই প্ৰফেশ্যনটোলৈ ঘূৰি আহিব পাৰিব। আৰু আমি কিছুদিনৰ পিছত আপোনালোকৰ আগত আকৌ মই কিমান হ'ল পইচা, কিমান জমা হ'ল আপোনালোকক মই অৱগত কৰিম। আৰু আমি সেইখিনি পইচা আমাৰ যিখিনি কলাকুশলী আছে বা বাদ্যযন্ত্ৰী আছে তেওঁলোকক যিমান হয় আমি ভগাই দিম চবকে, তেওঁলোকে চলিব পৰাকৈ। গতিকে এইখিনি কাৰণে মই সকলোকে আপোনালোকক বিনম্ৰ অনুৰোধ কৰিছোঁ, অন্ততঃ 10 টকা এটা মিনিমাম আপোনালোকে যদি আমাৰ একাউণ্টত দিয়ে আমি আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ হৈ ৰ'ম। ধন্যবাদ। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।